নমস্কাৰ, আজি আমি আলোচনা কৰিম বৰ্তমান সময়ত কৰোণা ভাইৰাছৰ চিকিৎসাত ব্যৱহাৰ হোৱা অতিকৈ প্ৰচলিত প্লাজমা থেৰাপীৰ বিষয়ে। ভাৰতৰ লগতে আন দেশসমূহতো বৰ্তমান এই প্লাজমা থেৰাপীৰ ব্যৱহাৰ হৈ আছে। তেন্তে আহক আলোচনা কৰোঁ প্লাজমা থেৰাপী কি হয় আৰু ই কেনেকৈ কাম কৰে। প্ৰথমে চাওঁ আহক প্লাজমা কি হয়। কেতিয়াবা যদি আপুনি শৰীৰৰ কোনো অংশত আঘাত পায় আৰু সেই অংশৰ পৰা তেজ ওলায়, তেতিয়া মোষ্ট অফ দ্য কেচেছত তেজ ওলোৱা বন্ধ হোৱাৰ পিছত তাৰ পৰা কিছু পৰিমাণে এবিধ হালধীয়া জুলীয়া পদাৰ্থ ওলায় আৰু সেইখিনিয়ে হৈছে প্লাজমা। প্লাজমাত আচলতে প্ৰটিন থাকে আৰু ই আমাৰ শৰীৰত বিভিন্ন পুষ্টিকৰ বস্তু আৰু দৰকাৰী হৰমন পৰিবহণ বা ট্ৰান্সপৰ্ট কৰে। আমাৰ শৰীৰত থকা তেজৰ 55% অংশই হৈছে প্লাজমা। যেতিয়া আমাৰ শৰীৰত কিবা ইনফেকশ্যন হয় কোনো ভাইৰাছ নাইবা বেক্টেৰিয়াৰ বাবে, তেতিয়া আমাৰ শৰীৰত সেই ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ কিছুমান এণ্টিবডি বনিবলৈ আৰম্ভ কৰে আৰু এই এণ্টিবডিবোৰ তেজৰ প্লাজমাত পোৱা যায়। ঠিক তেনেদৰে বৰ্তমান যিসকল কৰোণা ৰোগী এই পৰ্যন্ত আৰোগ্য হৈছে, তেওঁলোকৰ শৰীৰতো কৰোণা ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ কিছুমান এণ্টিবডিৰ ফৰ্মেশ্যন হৈ আছে। যদি এনে কোনো কৰোণামুক্ত হোৱা সুস্থ ব্যক্তিৰ শৰীৰৰ পৰা তেজ লৈ তাৰ পৰা প্লাজমাখিনি বেলেগ কৰি আন কোনো কৰোণা পজিটিভ ব্যক্তিৰ শৰীৰত প্লাজমাখিনি ইনজেক্ট কৰা হয়, তেতিয়া সম্ভাৱনা থাকে যে সেই এণ্টিবডিখিনিয়ে কৰোণা ভাইৰাছক নাশ কৰিব আৰু ব্যক্তিজন সুস্থ হৈ উঠিব আৰু ইয়াকেই প্লাজমা থেৰাপী বুলি কোৱা হয়। কিন্তু বৰ্তমানলৈকে এই প্লাজমা থেৰাপী সকলো COVID-19 পেচেণ্টৰ ওপৰত ব্যৱহাৰ কৰা হোৱা নাই। কেৱল ভেণ্টিলেশ্যনত থকা বা অতি জটিল অৱস্থা হোৱা ৰোগীৰ ওপৰতহে এই পদ্ধতিৰ ব্যৱহাৰ কৰা হৈছে আৰু ভালেমানজন ৰোগী প্লাজমা থেৰাপীৰ দ্বাৰা আৰোগ্যও হৈছে। কিন্তু প্লাজমা থেৰাপীও কৰোণা ভাইৰাছৰ ক্ষেত্ৰত 100% ছাকচেছ হ'ব পৰা নাই। কোনো কোনো ক্ষেত্ৰত প্লাজমা থেৰাপীৰ পিছতো ৰোগীজনৰ মৃত্যু হোৱা দেখা গৈছে। ভাৰততো এই পৰ্যন্ত দিল্লীত এজন 49 বছৰীয়া ব্যক্তি প্লাজমা থেৰাপীৰ পিছত সম্পূৰ্ণৰূপে সুস্থ হৈ উঠাৰ লগতে আৰু 3জন ব্যক্তিৰ স্বাস্থ্যৰ অৱস্থা ক্ৰমাৎ ভাল হৈ উঠিছে। ঠিক এনেদৰে বিশ্বৰ আন দেশসমূহতো বৰ্তমানলৈকে কেইবাজনো কৰোণা ৰোগী প্লাজমা থেৰাপীৰ পিছত আৰোগ্য হৈছে। কিন্তু তথাপিও বৰ্তমানলৈকে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে এতিয়ালৈকে প্লাজমা থেৰাপীয়ে যে কৰোণা ভাইৰাছ ৰোধৰ একমাত্ৰ উপায় এইবুলি ঘোষণা কৰা নাই। সকলোৱে 100% ছাকচেছ হ'ব পৰা কোনো ভেকচিন নাইবা প্ৰতিষেধকৰ বাবে অতি আশাৰে বাট চাই আছে। ইয়াতে আপোনালোকক কওঁ যে এজন ব্যক্তিৰ শৰীৰৰ পৰা লোৱা প্লাজমাৰ সহায়ত 2-5জন ৰোগীৰ চিকিৎসা কৰিব পৰা যায় আৰু এজন ব্যক্তিৰ চিকিৎসাৰ বাবে প্ৰায় 200-250 ml প্লাজমাৰ দৰকাৰ হয়। এজন সুস্থ ব্যক্তিৰ শৰীৰৰ পৰা 0.5-1 liter পৰ্যন্ত প্লাজমা গ্ৰহণ কৰিব পাৰি আৰু এই এমাউণ্টটো ডিপেণ্ড কৰে ব্যক্তিজনৰ বয়স আৰু শৰীৰৰ ওজনৰ ওপৰত। শেষত আপোনালোকক কওঁ যে প্লাজমা থেৰাপী কেৱল যে কৰোণা ভাইৰাছৰ ক্ষেত্ৰতহে ব্যৱহাৰ কৰা হৈছে তেনে নহয়, পূৰ্বতেও এই পদ্ধতিৰ কেইবাবাৰো ব্যৱহাৰ কৰা হৈছে। কেইবছৰমান আগতে ইবোলা ভাইৰাছ বিয়পাৰ সময়তো প্লাজমা থেৰাপী ব্যৱহাৰ কৰা হৈছিল। ধন্যবাদ। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। জয় আই অসম, জয় হিন্দ।